Namaskar, reporter Regnator Homodor Hogok, Sogotum Sana Studio at Muniha. Prakton Bithel Kites Bosumutari, Borrowland Zonasatio Hunger Con Monsor, Karzokor Hobabati Dowrow Decrep Nursery Aru, Borrowland Contactor Association of Hobabati, Bikram Doimarik, Adalot Hase. Kites Bosumutari Aru Bikram Doimarik, Pastor of Arokinizo Zimatrese. A Hunter Bot, Bihagorak in Montepo Sahok. Amarda source information asile, Jake Johnman Luke. এটা কনস্পিরেসি কৰি এটা টেৰৰিষ্ট আউটফিট খোলাৰ প্ৰযোজনা চলাইছে এই খবৰ পাই আমি তিনিজন লোকক আটক কৰিছো ইতিয়ালকে আৰু এটা তদন্ত চলি আছে তদন্ত অব্যাহত আছে কি কি নাম এজনৰ নাম হ'ল দাৰাও ডেক্ৰেপ পোকাজাৰ আৰু বিক্ৰম দৈমাৰি Udalguri, আৰু হিতেশ বসুমতাৰী বাক্সা পোৱা বলে তুমি যে খবৰ কৰিছে এটো কি কি হাঁচা কো আমি তেলুকৰ পৰা অটোমেটিক ওয়েপন্স ৰিকভাৰ কৰিছো আৰু লাইভ এমিনিশন উদ্ধাৰ হৈছে হিতেশ বসুমতাৰী ঘৰৰ পৰা কি কি ধাৰা ধাৰাটো 120B 121 121A 122 124A IPC Read with 16, 18, 18A, 18B, 19, 20, 21, UAP Act, Read with Section 66, IT Act. Do you want to know? তদন্তত আপোনালোকক জনাব পাৰি অস্ত্র সংগঠন কোলাৰ পৰিকল্পনা কৰিছিল হয় বেছি কোন ওকে হয় আনসা একটু লয় আছে তেন হয় মানে ইউএপি এক্ট আৰু 66 আইটি ওকে মেডাম আকো এটা তদন্তত আমি চলাই আছো এটো বিখে আপোনালোকে অলপ সুৱান্ত গম পাবো